কালি ৰাতি ডিফু যে গৈছিলোঁ, ডিফুতে মোৰ কেমেৰাটো বেটাৰী খতম হৈ গ'ল, আপোনালোকক বেছিকৈ দেখুৱাবই নোৱাৰিলোঁ। যিয়ে নহওক, তাতে অকণমান বজাৰ চজাৰ কৰি আমি আহিলোঁ বালিপথাৰ বুলি কয় জেগাটুকুৰা। আজি যিটো জেগাত যাম সেইটো হৈছে নতুন জেগা, বেলেগ জেগাত যাম, ধুনীয়া জেগা এটা দেখুৱাম, প্ৰগ্ৰেম এটা ধুনীয়া প্ৰগ্ৰেম এটা দেখুৱাম। কালিয়নি বুলি এটা বুদ্ধিষ্ট টেম্পল আছে তাতে, কালিয়নি জেগাটোত। সেই বুদ্ধিষ্ট টেম্পলত এটা প্ৰগ্ৰেম হয়, ৱাটাৰ ফেষ্টিভেল। কালিয়নি বুদ্ধিষ্ট টেম্পল যাম এতিয়া, আপোনালোকে ভিডিঅ'টো চাই থাকক, বৰ ধুনীয়া হ'ব। তাতে ৱাটাৰ ফেষ্টিভেল এটা আছে বুদ্ধিষ্টসকলৰ, বহাগতে হয় সেই প্ৰগ্ৰেমটো, প্ৰত্যেক বছৰে হয়। শুনিছোঁ, ভিডিঅ' চাইছোঁ, বহুত বৰ ভাল লাগে, ময়ো গৈ আছোঁ, আপোনালোকক দেখুৱাম, ওপৰৰ পৰা তলৰ পৰা চব দেখুৱাম, আপোনালোকে চাই থাকক। আৰু যদি আপুনি মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত ওলোৱা বেল আইকনটোলৈ গৈ অল ন'টিফিকেশ্যন অন কৰি থৈ দিয়ক, এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। এইখিনি হৈছে বালিপথাৰ, আৰু আমি এফালে গ'লে পাম ডিমাপুৰ। ডিমাপুৰ বহুত বেছি দূৰো নহয় এইফালে, আৰু আমি যাম এইফালে গোলাঘাটৰ ফালে, মানে নুমলিগড়ৰ ফালে। এইফালে গৈ পিনে কালিয়নি জেগাটো পাম, তাতে গৈ আছোঁ এতিয়া। অলপ আহিলোঁ দেওপানী মন্দিৰ, এইফালে দুৰ্গা মন্দিৰ আছে, পাৰিলে আপোনালোকক দেখুৱাম। দেওপানী পালোঁ, আহি মোৰ ফ্লেগখন ওলাই গৈছিল। আমাৰ সন্তোষ ভাই এখন মস্ত দা লৈ আহিছে, সেইখন দাখন দাখন দি আমি কাটিলোঁ, ৰছী কাটি ফ্লেগখন আকৌ বান্ধি আছোঁ। আহি পালোঁ চিলনী জান, ইয়াতে অলপ খোৱা বস্তু লৈ ল'ম, কাৰণ তাতে একো বিশেষ নাপায় খোৱা বস্তু বোলে। ইফালে ইহঁতে পোৱালিকেইটাই চানা খাব, গৈ চানা আহি পালোঁ কালিয়নি বুদ্ধিষ্ট টেম্পল। ইয়াতে কি হৈছে, মূৰ্তিবিলাক বাহিৰত ওলাব, মানে বুদ্ধৰ যিমানবিলাক মূৰ্তি থাকে সেইবিলাক বছৰে বছৰে আজিৰ দিনটোত বাহিৰত ওলায়, গৰু বিহুৰ দিনা। আৰু বাহিৰত উলিয়াই কি কৰে, ইয়াতে বাহিৰত ৰাখি দিয়ে, চবেই আহি মূৰ্তিকেইটা ধুৱায়। প্ৰথমতে মন্দিৰৰ মানুহে এওঁলোকে ধুৱাব, তাৰপিছত গাঁৱৰ মানুহে বিভিন্ন ধৰণৰ জেগাৰ পৰা। আৰু এইটো মন্দিৰত বোলে গোটেই অসমৰ পৰা মানুহ আহে, অৰুণাচলৰ পৰাও আহে, বেলেগ বেলেগ যিমান জেগাতবিলাকত আছে বুদ্ধিষ্ট ধৰ্মৰ মানুহবিলাক, তেওঁলোকে আহি ইয়াতে মূৰ্তি সেৱা কৰে, গা ধুৱায়। সেইটো এটা পৰম্পৰা, তাকে চাব আহিছোঁ। দেখুৱা মূৰ্তিবিলাক ওলাই আছে, এতিয়া সময়তে আহি গৈছোঁ আমি। মূৰ্তিবিলাক উলিয়াই আনি আছে, ঢোল পেঁপা বজাই মোৰ এটা পৰিৱেশ আহি গৈছে, ঢোল পেঁপা বজাই মূৰ্তিকেইটা আনন্দ ফূৰ্তি কৰি ইয়াতে তেওঁলোকক মূৰ্তিবিলাকক মানে ফুল চাউল এইবিলাক চলিয়াই আছে, পইচা দিছে মূৰ্তি, সেনেকৈ আহি আহি ইয়াতে এটা জেগাত ৰাখিব। আৰু সেইটো জেগাত চবেই মানুহে পানী দিব, পানীত মূৰ্তিটোত মূৰ্তিকেইটা ধুৱাব, আৰু ইয়াতে তিনিদিন থাকিব। তিনিদিন থকাৰ পিছত আকৌ এনেকৈ এটা অনুষ্ঠানৰ মাজেদি ভিতৰলৈ লৈ যোৱা হ'ব, মূৰ্তিবিলাক স্থাপন কৰা হ'ব।
সিজন উৎসব হয় কিন্তু আমাৰ যিটো ভগৱান বুদ্ধ মূৰ্তিটো সপ্তাহত একবাৰ চফা কৰিব লাগে চাফ চিকুণ কৰিব লাগে কিন্তু আমাৰ গাঁৱলীয়া মানুহৰ বিশেষকৈ চবটো কৰ্মজীৱী হয় গতিকে আজৰি নাথাকে কাৰণে এক বছৰ মূৰতে 52 ঘণ্টা প্ৰত্যেক সপ্তাহৰ এক ঘণ্টাকে 52 ঘণ্টা মাটিত থৈ গা ধুৱে আৰু গা ধুৱালে প্ৰত্যেকে আকৌ হাতে মোহাৰি চোহাৰি দিলেতো বেয়া হ'ব সেইকাৰণে এই এই বস্তুটো ঘূৰি থকাটো সেইটো কুংপান বুলি কয় সেই পানীটো কাৰো হাতৰ স্পৰ্শত নহয় সেইকাৰণে সেই পানীৰে মানে গা ধুৱে গোটেই বছৰটো মানে যি বেমাৰ আজাৰ নানা ৰকম উপদ্ৰৱ বিপদ আপদ সেইবোৰ আহিবলগীয়াখিনি দূৰতে বিহু হ'বলৈ মনতে বাঞ্ছনা কৰি এইটো সেই গাটো ধুৱায় সেইটোৱে উদ্দেশ্য হয় হয় এতিয়া মানে 52 ঘণ্টা ৰাখিব 52 ঘণ্টা ৰাখিব সকলোৱে আহি ইয়াতে স্নান কৰাব আৰু হয় কোনো বছৰে 52 ঘণ্টাতকৈ কমতিও নহয় বেছিও নহয় সকলো বছৰে 52 ঘণ্টাই থাকে মূৰ্তিক স্নান কৰালোঁ মানে তাতে পানী দিলোঁ তাৰ মূৰ্তি স্নান হৈ গৈছে তাৰপিছত ইমান ভিৰ মানে ভিতৰত আপোনালোকক ভালকৈ দেখাব পৰা নাই তথাপি ওপৰতে যিখিনি পাৰোঁ আপোনালোকক দেখালোঁ এতিয়া বৰষুণ আহোঁ আহোঁ কৰি আছে এইকেইটাই ফটো উঠি আছে আমাৰ পোৱালিকেইটা বৰষুণ আহোঁ আহোঁ কৰি আছে যাব লাগিব যিখিনি পাৰোঁ মই আপোনালোকক দেখুৱালোঁ